নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ নিশ্চয় আপোনালোকৰ ভালেই। ৱেলকাম টু আছ মাই ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি এটা নতুন ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। ৰেচিপিটো হ'ল মিঠা ইডলি। চুজিৰ পৰা কেনেকৈ বনাওঁ প্ৰথমৰ পৰা শেষলৈকে চাব। ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যিসকল নতুন ভিউৱাৰ্ছে মোৰ ভিডিঅ'বোৰ চাব তেওঁলোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে থকা বেল আইকনটো টিপি দিব, তেতিয়াহে মই দিয়া ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ পাব। বলকচোন ইডলি বনাবলৈ কি কি সামগ্ৰী প্ৰয়োজন হয় প্ৰথমে মই আপোনালোকক দেখাই লৈছোঁ। এয়া লৈছোঁ মই এবাটি পিঠাগুড়ি মাচুৰি চাউলৰ, আপোনালোকে ভাত খোৱা চাউলৰো ল'ব পাৰে। এয়া লৈছোঁ চুজি এবাটি, আৰু চেনি লৈছোঁ আধা বাটি, মিক্সাৰত মাৰি লৈছোঁ, পিচি লৈছোঁ। আৰু লগত লৈছোঁ খিচমিচ কেইটামান, তিনি চামুচ ৰিফাইণ্ড তেল, আৰু এয়া লৈছোঁ গাখীৰ, গৰু গাখীৰ। আপোনালোকে গৰু গাখীৰৰ তাত অন্য গাখীৰো ইউজ কৰিব পাৰে, পাউডাৰ গাখীৰ বা আমুল তাজা এনেকৈ। আৰু লগত লৈছোঁ বেকিং পাউডাৰ। এতিয়া মই কেনেকৈ বনাওঁ ইডলি পিঠা আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাব। প্ৰথমে মই লৈছোঁ এই পিঠাগুড়িখিনি এবাটি লৈছোঁ, এয়া লৈছোঁ চুজিখিনি এবাটি, চেনি আধা বাটি। সোৱাদ অনুযায়ী মই লৈছোঁ চেনিখিনি, আপোনালোকে যদি বেছিকৈ খায় বেছিকৈ ল'ব। আৰু এয়া লৈছোঁ অকণমান নিমখ, লগত লৈছোঁ ৰিফাইণ্ড তেল। ৰিফাইণ্ড তেলৰ সলনি আপোনালোকে গৰু ঘিউ দিব পাৰে। এতিয়া গোটেইখিনি মই এনেকৈ 10 মিনিট সময় মই এনেকৈ সানি লওঁ। আধা চামুচ দিছোঁ বেকিং পাউডাৰ, মই এনেকৈ কৰি 10 মিনিট সময় সানি ল'লোঁ। এতিয়া অলপ অলপকৈ মই গাখীৰ দিছোঁ। গাখীৰ যে দিবই লাগিব কোনো কথা নাই, পানীও দিব পাৰে গাখীৰৰ সলনি। গাখীৰ দিলে পিঠাটো খাবলৈ সোৱাদ হয়। যিহেতু এতিয়া লকডাউন, সকলোৰে ঘৰত গাখীৰ নাথাকে, গাখীৰ নিদিলেও হ'ব, পানী দিও কৰিব পাৰে। যোনে যেনেকুৱা সুবিধা হয় তেনেকৈ কৰিব। এতিয়া মই এইখিনি 10 মিনিট সময়ত মই চুজিখিনি এনেকৈ গাখীৰৰ সৈতে ফিটি ল'লোঁ। দেখিছে বেছি ঢিলাও কৰা নাই, বেছি টানো কৰা নাই, এনেকৈ যাতে হেৰি কৰিলে পৰি যায় এনেকুৱাকৈ ফিটি ল'লোঁ। এতিয়া মই 20 মিনিট সময়ৰ কাৰণে এইখিনি ঢাকি থ'ম। এতিয়া মোৰ যিহেতু ইডলি ষ্টেণ্ড নাই, মই এনেকুৱা ষ্টীলৰ বাতি লৈছোঁ সৰু চাইজৰ। এতিয়া বাতিকেইটাত মই ৰিফাইণ্ড তেল সানি ল'ম, তেতিয়া এৰাবলৈ সুবিধা হ'ব গোটেইকেইটা বাতিত এনেকৈ। এয়া দেখিছে মই গোটেই এই তিনিটা বাতি তিনিটা তেল লগাই ল'লোঁ। এতিয়া 20 মিনিট সময় হৈ গ'ল, মই ইয়াত এনেকৈ দি দিছোঁ। বেছি ফুল ফুলকৈ নিদিওঁ, পিঠাকেইটা যিহেতু ফুলিব। এনেকৈ গোটেইকেইটা বাতিত দি ল'ম। দি এয়া দেখিছে পানীখিনি ধুনীয়াকৈ উতলি আছে, মই ষ্টেণ্ডডাল পাতি দিছোঁ, আপোনালোকে এনেকৈ দি ল'ব। মই এনেকৈ দি দিছোঁ 20 মিনিটৰ কাৰণে, মই এনেকৈ ঢাকোন মাৰি দি দিম। দেখিছে এনেকৈ পাতি দিলোঁ। এতিয়া মই 20 মিনিটত মই এনেকৈ দি দিছোঁ, 20 মিনিটৰ পিছত চাম বাতিকেইটাৰ ওপৰত। মই চাৰিটা চাৰিটা মই খিচমিচ দি দিছোঁ, আপোনালোকে চেৰি থাকিলে চেৰিও দিব পাৰে। খিচমিচ নিদিলেও হ'ব, দেখিব ভাল লাগিবৰ কাৰণে মই খিচমিচ দিছোঁ। পিঠাকেইটা হৈছেনে নাই মই এতিয়া কেনেকৈ চাম। মই এতিয়া দেখিছোঁ এনেকুৱা এডাল মাৰি লৈ লৈছোঁ, এতিয়া ইয়াত যদি লাগি আহে জানিব যে না পিঠাকেইটা হোৱা নাই। পিঠা প্ৰায় হৈ গৈছে, দেখিছে কি ধুনীয়াকৈ ফুলিছে। আগত এটা মই ৰেচিপি দিছিলোঁ ভাপত দিয়া পিঠা, পিঠাগুড়ি দি অকল। আজি মই চুজি দি দিছোঁ বেলেগ এটা, চবৰে সোৱাদটো বেলেগ বেলেগ হয়। দেখিছে এতিয়া হৈ গ'ল, মই এইকেইটা নমাই দিম। এতিয়া গোটেইকেইটা পিঠা মই নমাই আনিলোঁ, ঠাণ্ডা হ'ব দিছিলোঁ 5 মিনিট সময়। এতিয়া মই পিঠাকেইটা এনেকৈ হেৰি কৰি দিম চাব আপুনি।
Jadi video itu bagus lagi like, comment, share, kori bolo napa kori bapak nalgok friend atau relative bolo share kori di bapak punor orangnya video laku apa di situ ya, aja lah aku nggak nambah, apa nalgok ya khodai, enaknya khodai khodai kori dikira video bolo karena banyak tuh khodai.